হয় আজি সমূহ অসমবাসীৰ বাবে আটাইতকৈ দুখবৰ কাৰণ আমাৰ অসমৰ এজন মহান নায়ক আমাৰ মাজৰ পৰা হেৰাই গৈছে অভিনেতা হেৰাই গৈছে সেই তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে আজি মই ছবিখন আঁকিছোঁ প্ৰথম যেতিয়া মই সৰু আছিলোঁ অসমীয়া যেতিয়া বোলছবি চাবলৈ শিকিছোঁ তেতিয়াই নিপন বৰ্তাক দেখিছোঁ আৰু তেখেতৰ যি শংকৰ যিছে পালি তেওঁৰ ভনীয়েকক দুখত তেওঁ অট'খন লৈ চহৰৰ পৰা ওলাই গুচি যায় এৰি গুচি যায় আৰু সেই দৃশ্যপটটো এতিয়াও মোৰ মনত আছে কাৰণ তেওঁ মোৰ আগতেও মোৰ কাৰণে হিৰো আছিল নিপন বৰ্তা আজিও মোৰ হিৰোৱে হৈ থাকিব আৰু তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে আজি মই ছবিখন আঁকিছোঁ ইতিমধ্যে ছবিখন আঁকি শেষ হৈছে হয় আজি সমূহ অসমবাসীৰ বাবে আটাইতকৈ দুখবৰ কাৰণ আমাৰ অসমৰ এজন মহান নায়ক আমাৰ মাজৰ পৰা হেৰাই গৈছে অভিনেতা হেৰাই গৈছে সেই তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে আজি মই ছবিখন আঁকিছোঁ প্ৰথম যেতিয়া মই সৰু আছিলোঁ অসমীয়া যেতিয়া বোলছবি চাবলৈ শিকিছোঁ তেতিয়াই নিপন বৰ্তাক দেখিছোঁ আৰু তেখেতৰ যি শংকৰ যিছে পালি তেওঁৰ ভনীয়েকক দুখত তেওঁ অট'খন লৈ চহৰৰ পৰা ওলাই গুচি যায় এৰি গুচি যায় আৰু সেই দৃশ্যপটটো এতিয়াও মোৰ মনত আছে কাৰণ তেওঁ মোৰ আগতেও মোৰ কাৰণে হিৰো আছিল নিপন বৰ্তা আজিও মোৰ হিৰোৱে হৈ থাকিব আৰু তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে আজি মই ছবিখন আঁকিছোঁ ইতিমধ্যে ছবিখন আঁকি শেষ হৈছে হয় আজি সমূহ অসমবাসীৰ বাবে আটাইতকৈ দুখবৰ কাৰণ আমাৰ অসমৰ এজন মহান নায়ক আমাৰ মাজৰ পৰা হেৰাই গৈছে অভিনেতা হেৰাই গৈছে সেই তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে আজি মই ছবিখন আঁকিছোঁ প্ৰথম যেতিয়া মই সৰু আছিলোঁ অসমীয়া যেতিয়া বোলছবি চাবলৈ শিকিছোঁ তেতিয়াই নিপন বৰ্তাক দেখিছোঁ আৰু তেখেতৰ যি শংকৰ যিছে পালি তেওঁৰ ভনীয়েকক দুখত তেওঁ অট'খন লৈ চহৰৰ পৰা ওলাই গুচি যায় এৰি গুচি যায় আৰু সেই দৃশ্যপটটো এতিয়াও মোৰ মনত আছে কাৰণ তেওঁ মোৰ আগতেও মোৰ কাৰণে হিৰো আছিল নিপন বৰ্তা আজিও মোৰ হিৰোৱে হৈ থাকিব আৰু তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে আজি মই ছবিখন আঁকিছোঁ ইতিমধ্যে